নিশ্চিত হোৱা নাই, নিশ্চিত হোৱা নাই, সেইকাৰণে আমি ডাবল ভেৰিফিকেশ্যনৰ কাৰণে আচলতে আমি টাইমটো লৈছোঁ। কিবা এটা কৈ দিয়াৰ লগে লগে এতিয়া ধৰক বোম এটা আই ডি এটা আহিলে বুলি কোৱাৰ লগে লগে কোনে আনিলে কি হ'ল ওচৰ পাঁজৰ মানুহবোৰৰ ওপৰত যথেষ্ট এটা প্ৰেছাৰ পৰিলে, সেইকাৰণে আমি ভেৰিফিকেশ্যনটো ডাবল ভেৰিফিকেশ্যন কৰিব বিচাৰিছোঁ। আমাৰ বেলেগ এটা ইউনিটো আহি আছে যাতে চাই এপাৰেণ্টলি যিটো দেখা গৈছে টি এন টি হ'ব লাগে এপাৰেণ্টলি, হা তো তথাপিও আমি তাৰ ওপৰত বুলি কিন্তু উই কেনট টেক চান্স, উইল হেভ টু ডেষ্ট্ৰয় ইট, যিটো আমাৰ প্ৰটকল আছে সেইমতে কৰিম। খালী আমি জাষ্ট টাইমটো এইটো কাৰণে ল'লোঁ যে ইয়াত কেনেকৈ আহিলে কি আহিলে কোনে থলে সেইখিনি অকণমান আমি চাবলগীয়া হৈছে, মানে ডুইং ইট ইন এ ভেৰি কেয়াৰফুল মেনাৰ। ছাৰ এতিয়া আপুনি চোৱাৰ পিছত কি কি পালে ছাৰ, কেনেকৈ সন্দেহ কৰা হয়? ভাৱ হৈছে কিন্তু টি এন টি হ'ব লাগে, কিন্তু টি এন টি হ'লেই হেৰি হৈ নাযায়, আই ডি হৈ নাযায়, তাৰ লগত আৰু কিছুমান বেলেগ বেলেগ যিবোৰ আছে সেইবোৰ এতিয়া কি ছিষ্টেমত আছে সেইখিনি চোৱা যাব। এতিয়া আমি যথেষ্টখিনি চালোঁ, এপাৰেণ্টলি ছেফ, কিন্তু উইল নট টেক এনি চান্স, আমি এইটো পিছত নৰ্মেলি যিটো ডেষ্ট্ৰয় কৰে আচলতে প্ৰথমতে আমি সেইকাৰণে ডেষ্ট্ৰয় কৰি দিয়া নাছিলোঁ, কিবা নহয় কিবা এটা ৰাখিবলৈ বিচাৰিছিলোঁ। এতিয়া আমি তাৰপৰা অলপমান তাৰ যি গুৰি আছে পাউডাৰ জাতীয় বস্তু সেইটো আমি তাৰপৰা হেৰিক লৈ হ'লোঁ, কালেক্ট কৰি ল'লোঁ, তাৰপিছত এতিয়া আমি টেষ্টটো কৰিব পাৰিম এটলিষ্ট। আৰু বাকী ৰাতিপুৱা সময়ত যিটো এছ অ' পি আছে সেইমতে ইয়াক ধ্বংস কৰা হ'ব ৰাতিপুৱা কৰিব। কোন জড়িত কিবা অকণমান কিবা গম পাইছে নেকি? অকণমান আলফা স্বাধীন নামটো বেছি ওলাই আছে, বেছি এক্টিভ হৈছে উজনি এখন বিশেষকৈ তিনিচুকীয়াত, এনেকৈ কথা এটা ওলাই আছে, তেহেঁতিয়ে কৰিছে নেকি এনেকুৱা এটা কথা ওলাই আছে। মই তেনেকৈ কোৱা নাই এতিয়ালৈকে, বা মই তেনেকৈ তেনেকুৱা কোনো ক্লুজ পোৱা নাই, সেইকাৰণে মই প্ৰথমতে কৈছোঁ যে আমি ডাবল ভেৰিফাই কৰিব বিচাৰিছোঁ। কাৰণ আমাৰ ইয়াত অসমৰ হিষ্ট্ৰীত বা কিবা বোমজাতীয় বস্তু যদি আই ডি জাতীয় কিবা বস্তু হয় তেতিয়া সন্দেহৰ আঙুলিটো আলফা ফালেই যায় ফৰ অভিয়াছ ৰিজনছ। তো এতিয়াও মই নাযায় বুলি নকওঁ, কিন্তু আমি সেইকাৰণে এইটো প্ৰথমতে চাব বিচাৰিছোঁ যে হুৱেডাৰ ইট ইজ এ আই ডি অৰ নট, সেইটো প্ৰথমতে চোৱা যাওক। টি এন টি থাকিলেই যে আই ডি হৈ যাব সেইটো তেনেকুৱা কথা নাই, তাত কি টেকন'লজি ইউজ কৰিছে গোটেইখিনি মই এতিয়া ফটোগ্ৰাফ মই ল'ব পাৰিলোঁ। চ' সেইকাৰণে এইটো আলফা টেকন'লজি হয়নে নাই সেই বস্তুখিনি আমি ভালকৈ চাই ল'ম, আৰু যিয়ে নকৰক যিয়ে নহওক কোনোবা ব্ৰেণ্ড অৰ্গেনাইজেশ্যনে হওক বা আন কোনোৱে হওক যিয়ে কৰিছে সেইটো এটা অপৰাধী কাম কৰিছে, চ' লাউ উইল টেক ইট অন কোৰ্ছ। আজিটো নহ'ব চাগে ৰাতি, নাই ৰাতি নকৰি, ৰাতি নকৰি, সেইকাৰণে আমাৰ মানুহ থাকিব। আৰু এইটো মই ক'লোঁতো মই নিজে চহী চাই আহিলোঁ, তো তেনেকুৱাকৈ ঘপকৈ ফুটি যাব পৰা বস্তু ইয়াত নাই, মই যিখিনি মোৰ জ্ঞানেৰে কয় তথাপিতো উইল টেক অল নিডফুল প্ৰিকশ্যনছ। মুকলি হল ডাটা মেশিনৰ নতুন শ্ব'ৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোস জে বি এল ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেচ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেশিনলৈ। ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, জি এছ ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।